তো বেয়া লাগিছে কিয়নো বতৰটো বহুত বেয়া আজি আমাৰ ঘৰত শ্ৰাদ্ধ আছিল দেউতাৰে বছৰীয়া শ্ৰাদ্ধ তো ভিডিঅটো হেকলকে থাকিব শ্ৰাদ্ধ কি কৰো কি নকৰো কেনেকা কি ভিডিঅটো দেখাই থাকিম হে বেবি এতিয়া উঠিছে লেট ৱেলকাম টু মাই চেনেল নিকাশ ব্লগ ফ্ৰেণ্ড আজি ৰাতিপুৱাই উঠি একদম গা চা ধুই ৰেডি কিয়নো আমাৰ ঘৰত আজি একদম ধামাকা হ'ব ভিডিঅটো হেকলকে থাকিব আমাৰ ঘৰত আজি শ্ৰাদ্ধ আছে দেউতাৰে বছৰীয়া শ্ৰাদ্ধ তো খানা চানা হ'ব দেখাই থাকিম দিনটোত কি কৰোঁ কি নকৰোঁ বতৰটো বহুত বেয়া বৰষুণ দি আছে পূৰা তো ভিডিঅ'টো একেলগে চাই দিছে চব বৰষুণ বৰষুণ এই ইয়াতে ভাত বনাব এয়া চব একদম অৱস্থা নাই কাঠি চাঠি মুচিছে বৌ একদম অৱস্থা নাই বতৰটো চব একদম বেয়া হৈছে একদম বৰষুণ দিছে গোটেই ৰাতি বৰষুণ দিছে এতিয়াও বৰষুণ এতিয়া চাহ খাম চাহ খাই কিনে চব্জি কাটিম বহুত চব্জি কাটিব আছে এতিয়া বহুত বৰষুণ দিছে চব্জি কাটিব বহুতক মাতিছোঁ বহুত আহিব কিন্তু এতিয়া আমিও কাটিব লাগিব নহ'লে দেৰি হৈ যাব ৰান্ধনি আহি পেলাই দিগদাৰ হৈ যাব এয়া চাওক একদম বৰষুণে বৰষুণ অৱস্থা নাই এতিয়া মই নাৰ্চাৰীত ফুল উঠাব আহিছোঁ চাদত ফুল লাগিব আহক মই ফুল উঠাই আছোঁ দেখাই আছোঁ এইটো ফুল নহ'লে নাৰায়ণ পূজা নহয় এইটো ওপৰত দুটা ফুল হৈ যাব বহুত ফুল ফুলবিলাক বহুত কালাৰ ৰঙা নীলা বৌহাতে পটল কাটি আছে আলু কাটি আছে জলকীয়া কাটি আছে এই এইটো ডাঙৰ বৌ এইটো মাহী এইটো গজেন ভাইয়া এইটো আমাৰ সৰু মাহী সেয়ে কাম কৰি আছে হাই কৰি দিয়া মাহী হাই কৰি দিয়া সেই কামত ব্যস্ত এই ভাইটি মা আৰু দাদা শ্ৰাদ্ধৰ কাৰণে ইয়াতে ফুল ল'ব দিছে সেৱা কৰিব লাগে গা ধুব লাগে ফুল ল'বলৈ শ্ৰাদ্ধত বৰ দিগদাৰ মানুহ মৰিলে বৰ প্ৰব্লেম দেউতাৰ শ্ৰাদ্ধ এবছৰীয়া প্ৰায় আধা চব্জি তব্জি হৈ গ'ল এতিয়া ভাত আছে তাৰপিছতে মহা কি কৰিছ দা এইটো আমাৰ খুৰা খুৰাই ভাত বনাইছে খুৰা কি কি আগবাঢ়িল কিমান আগবাঢ়িল কি কি হ'ল কালি তরকারি মাছ হয়ে গেল এতে কি বনাবো পটল ভাজি অ বঢ়িয়া বনাব এইবিলাক দালি হয়ে গেল তরকারি তরকারি কিবা কিবি হল এতিয়া মাছ বনাব পটল ভাজি মাছর টেঙা নমহা যা মহা কাম করা বাই বাই কাইছে তো এ মাইনু দিদি এতো দেহা এতো আমার বউ স্টাইল করে ঘুরি আছে পুরা এতো পূজা আলোয় বাইদেউ এই এত পানি দিয়েছে স্টাইল সাইনে এতো ভাঙা এতো পাকঘর পাকঘরত মানে একদম পুরা অৱস্থা নাই পাকঘৰৰ তেহা কি দেখাইছ সৰু বাইদেউ তামোল পাণ কাটি আছে নেকি কি কৰি আছা বাইদেউ তুমি বঢ়িয়া কে গেম খেল ৰে আচ্ছা ঠিক হে খেলো অ তোমাৰ পেটাটো কৃত্ৰিমান হলৈ কি কৰিছা তুমি বেবি কি কৰিছা বেবি কি কৰি আছে Thank you.
আহি খাই আছে খাই আছে তুমি মোর পিছে পিছে কোয়া লাইক করে দিব সাবস্ক্রাইব করে দিব ও বঢ়িয়া মামা আপনি আকো করাই নাই দেখুন অথনি ইয়াতে রখি আছে ভাত খালে ভাত বিলাই আছে ভালকে কোক